খোৱা পানীৰ বাবে হাহাকাৰ বাক্সাৰ বগাজুলী সোণালীপৰাবাসী ৰাইজৰ। বাক্সা জিলাৰ তামুলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তৰ বৃহত্তৰ বগাজুলী সোণালীপাৰাত খোৱা পানীৰ বাবে ৰাইজৰ মাজত হাহাকাৰ। হাগ্ৰামা মহিলাৰী চৰকাৰৰ দিনত বিগত 17টা বছৰতো সমাধান নহ'ল উক্ত অঞ্চলটোৰ খোৱা পানী সমস্যা। খোৱা পানীৰ বাবে গাঁৱৰ ৰাইজৰ একমাত্ৰ ভৰসা এটা 90 ফুট দ কুঁৱা। স্থানীয় ৰাইজে জানিবলৈ দিয়া অনুসৰি উক্ত অঞ্চলত নতুনকৈ কুঁৱা খান্দিবলৈ হ'লে প্ৰায় 90 ফুট মাটি খান্দিব লাগে, যিটো সাধাৰণ ৰাইজৰ বাবে সম্ভৱ নহয়। বাক্সাৰ বগাজুলীৰ সোণালীপাৰা গাঁৱত খোৱা পানীৰ বাবে ৰাইজৰ হাহাকাৰ। ইয়াৰ উপৰিও একমাত্ৰ কুঁৱাটোৰ পৰা পানী তুলিবলৈ হ'লে প্ৰায় 100 মিটাৰ দীঘল ৰছীৰ প্ৰয়োজন হয়, যাৰ বাবে ৰছী কিনিবলৈ প্ৰতিমাহে 200 টকা খৰচ কৰিব লাগে সাধাৰণ ৰাইজে। এই ক্ষেত্ৰত স্থানীয় বিধায়কৰ সৈতে বহুবাৰ যোগাযোগ কৰা হৈছিল যদিও কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰে স্থানীয় মহিলাসকলে। 90 ফুট লম্বা আৰু খোৱা, আমাৰ ইমান 100 ঘৰ আছে, এইখিনি আমাৰ এই পানী নাই, কিমান হাহাংকাৰ হৈছে, আমাৰ এঠা বৰিং নাই, আমাৰ ৰাস্তা ঠিক নাই, ইমান আমাৰ কষ্ট কৰি কৰি খাইছে, ইমান বছৰ ইমান দিন হৈছে আমাক, এতিয়ালৈকে এঠা বৰিং নাই, এঠা খোৱাত আমাৰ 80-90 গিৰি খাব লাগে। এতিয়াতো বাৰিষা দিনৰ অলপ ভাল আছে, আৰু বাৰিষা বাঢ়িলে আমাৰ পানী একদম লেঠা পানী খাব লগা হৈছে। এতিয়া আমাৰ বৰিং লাগে, খোৱা লাগে, আমাৰ এইখিনি আৰু ৰাস্তা লাগে। কি গাঁও এইটো? আমাৰ সোণালীপাৰা গাঁও, তামোলপুৰ এৰিয়া ফুৰি। আমাৰ এতিয়া বাল্টিং ৰোচা কিনিলে কেজিত 150-200 লাগে, আমাৰ কিমান এক মাহ নাযায় ৰোচা এটা কিনিলেও, এতিয়াতো কিমান কিনিম? আমাৰ দুখীয়া মানুহ, গৰীব মানুহ, কি কৰি খাম আমি? এটা আমাৰ চৰকাৰে চোৱা নাই, আমাক ৰাস্তাই এঠাত নাই, বৰিং এঠা নাই, 100 ঘৰ আছে আমাৰ গাঁৱত, এইটো কোনে জুৰিব? আয়োৱা ঘৰেই পোৱা নাই আমাক, আৰু ৰছী কিমান লাগে এইটো আৰু মাহত মাহত। এতিয়া কি ক'ব চৰকাৰক? এতিয়া কি ক'ব লাগে চৰকাৰে? আমাৰ চৰকাৰৰ এইটো দাবী দাৱা হৈছে, লাগে আমাক, লাগে আৰু, বৰিং লাগে, বৰিং লাগে, খোৱা লাগে, ৰাস্তা ভাল লাগে। আমাৰ ইমান কষ্ট কৰি আগৰ পৰা আমাৰ ৰিজাৰ্ভত নাগালেণ্ডৰ পৰা আহি কিনি ইমান বছৰ বছৰ কষ্ট কৰি খাইছে, বেলেগত চব বৰিং পাইছে, কুঁৱা পাইছে, ৰাস্তা চব ভাল হৈছে। আমাৰ এমএলএ আহিলেও নাচায়, লাগিলেও আমাক মানুহ, আমাৰ এনে খেচবাৰীত থকা মানুহটো আমাক লাগিলে আহিব। আমাক 5 বছৰত এবাৰ ডাঙৰ ভোট আহিলে এইটো আমাৰ খানা বেংগ্ৰা লেংগ্ৰা লেংগ্ৰী চব লাগে, ভোট ভাঙিলে জিতিলে আমাক নাচায়ে, এইফালে যালে এইফালে গালি দিব, এইফালে যালে এইফালে গালি দিয়ে আমাক, আমাৰ কি কৰিম? খং উঠিলে আমাক ভোট চোট নিদিম বুলি ভাবিছে এই বছৰত। উপায়ন্ত হৈ উক্ত অঞ্চলৰ মহিলাসকলে গাঁওখনত থকা 100টা পৰিয়ালৰ বাবে বৰিং স্থাপন কৰিবলৈ চৰকাৰলৈ আহ্বান জনাইছে, অন্যথা এবাৰ ৰাইজে ভোট বৰ্জন কৰিবলৈ বাধ্য হ'ব বুলি উল্লেখ কৰে মহিলাসকলে। তামোলপুৰৰ পৰা সুমন গৰ্তলাৰ ৰিপৰ্ট, অসম টুডে'।